খবৰ আশা কৰিছো আপোনালোক ভালে আছে জুতিকা মিক্সয়টৰ মই জুতিকা আপোনালোক সকলোকে স্বাগতম জনাইছো লৈ আহিছো এটি সুন্দৰ ভিডিও ফ্ৰেন্ডছ মোৰ হাতত মন কৰকচোন এটো হৈছে এটা ফেব্ৰিক পেইন্টিং আৰু এই ফেব্ৰিক পেইন্টিংটো আপোনালোকে কুশন কভাৰ হিচাপেও ব্যৱহাৰ কৰিব পাৰে যদি ভাবে সাদৰ মেখেলা ফেব্ৰিক পেইন্টিং কৰি লওঁ এই ধৰণৰ ফিগাৰ তেনেহলে কৰি ল'ব পাৰে আৰু এটোকে যদি আপোনালোকে পিলো কভাৰ বা হোম ডেকোৰেশন কৰিব বিচাৰে হোম ডেকোৰেশনো ধুনিয়াকৈ কৰিব পাৰে এটো কাটি পেলাই ইয়াতে পিছফালে কাৰ্ডবোৰ্ডত লগাই পেলাই ধুনিয়াকৈ গৃহসজ্জা কৰিব পাৰে তেনেহলে ফ্ৰেন্ডছ এটোনো কি ধৰণে কৰিছো আহকচোন ভিডিওটোৰ মাজলৈ যাম ৰব তাৰ ভিডিওটো মাজলৈ যোৱাৰ আগতে মই আপোনালোকক কৈ দিছো কি মোক লাগিছিল এই ফেব্ৰিকটো কৰিব কাৰণে এই কাপোৰখন মই ৰেডি কৰি লৈছিলো এটো এটা ডাঙৰ ফ্ৰেম দেখিছে আপোনালোকে ফ্ৰেমটোত মই লগাই লৈছো এই ফ্ৰেমটোত মই লগাই লোৱাৰ কাৰণ হৈছে চকুটকু আকিলে মানে ফ্ৰেম নলগোৱাকে কৰিলে ফিগাৰটো লৰচৰ কৰিলে বেয়া হৈ যায় সেই কাৰণে মই ফ্ৰেমত টাইট কৰি লগাই লৈছিলো আৰু কাপোৰখন ধুইটো ইস্ত্ৰি কৰিব লাগে জানে নহয় জানো আৰু এতিয়া আমি কি ৰং ব্যৱহাৰ কৰিছো এই ফেব্ৰিকটো কৰিবৰ কাৰণে মই এয়া নীলা ৰং এটা লৈছো কলা ৰং এটা লৈছো বগা ৰং লৈছো হালধীয়া ৰং লৈছো আৰু ৰঙা ৰং লৈছো আৰু লৈছো এটা 3D আউটলাইনাৰ আৰু ব্ৰাছ লৈছো তিনটা ধৰণৰ ব্ৰাছ লৈছিলো যেহেতু খুব মিহি কামো কৰা হৈছিল সেই কাৰণে ব্ৰাছ লৈছো এয়া মিহি একে 00 এডাল ব্ৰাছ আৰু এডাল ব্ৰাছ লৈছো 6 নম্বৰৰ আৰু এডাল ব্ৰাছ লৈছো 0 নম্বৰ এডাল ফ্লেট ব্ৰাছ এই তিনডাল ব্ৰাছ দি মোক কৰিবলৈ সুবিধা হৈছিল আপোনালোকৰ সুবিধা অনুসৰি ব্ৰাছ ল'ব আৰু কি ধৰণে কৰিছো ভিডিওটো চাই থাকিলে ধুনিয়াকৈ আপোনালোকে ফেব্ৰিক কৰিব পাৰিব ফ্ৰেন্ডছ ভিডিওৰ মাজত মই একো নকওঁ যেহেতু ফেব্ৰিকৰ ভিডিও বহুতবোৰ দি থৈছো আৰু কি ধৰণে কৰিছো আপোনালোকে দেখিলে ধুনিয়াকৈ কৰিব পাৰিব তেনেহলে দেৰি নকৰি আহকচোন ভিডিওটোৰ মাজলৈ যাওঁ
কওকচোন ভিডিঅ'টো চাই কেনে পালে যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বিভিন্ন ধৰণৰ নতুন নতুন ক্ৰাফ্ট আৰ্ট সকলোবোৰ লৈ মই আহিয়ে থাকোঁ আৰু কণ শিশুসকলৰ বাবেও আৰ্ট লৈ আহোঁ বিভিন্ন ধৰণৰ পেলনীয়া বস্তু পট ডিজাইনেই হওক ৱাষ্টেড মেটেৰিয়েলৰ কিবা কিবি আমাৰ প্লেণ্টাৰেই হওক বিভিন্ন ধৰণৰ ভিডিঅ' মই আপোনালোকলৈ লৈ আহি আছোঁ আৰু আহি থাকোঁ